কাজিৰঙাত প্ৰিয়ংকা চোপ্ৰা হাতীৰ পিঠিত উঠি কাজিৰঙাৰ কহৰা বনাঞ্চলৰ কাঠপৰাত অসম পৰ্যটনৰ বিজ্ঞাপনৰ শ্বুটিং প্ৰিয়ংকাৰ। পিছে এই দৃশ্য দেখি ভুল নকৰিব, এয়া বলিউডৰ প্ৰিয়ংকা নহয়, প্ৰিয়ংকাৰ অবিকল চেহেৰাৰ অন্য যুৱতীহে। আচলতে অসম পৰ্যটনৰ বিজ্ঞাপনৰ কাজিৰঙা দৃশ্যাংশৰ শ্বুটিঙৰ বাবে এনেদৰেই দামী আৰ্টিষ্টে প্ৰিয়ংকাৰ শ্বুটিং কৰিলে কাজিৰঙাত। বুধবাৰে উদ্যানৰ কহৰা বনাঞ্চলৰ কাঠপৰাত চলিল প্ৰিয়ংকাৰ শ্বুটিং। শ্বুটিং চাবলৈ বহু লোকে ভিৰ কৰিলে শ্বুটিংস্থলীত, কিন্তু আশাহত হ'ল তেওঁলোক। কাজিৰঙাবাসী যথেষ্ট উৎসাহিত হৈ আছিলে পৰ্যটনৰ ব্ৰেণ্ড এম্বেচাডৰগৰাকীক এবাৰ ওচৰ পাছোৱাৰ প্ৰিয়ংকা চোপ্ৰাৰ শ্বুটিং চলি আছে বুলি কোৱা শুনি গৈ দেখিলোঁ। তাত সেয়া প্ৰিয়ংকা চোপ্ৰা নহয়, তেখেতৰ অবিকল বেলেগ এগৰাকী যুৱতীয়েহে তাত শ্বুটিঙত অংশগ্ৰহণ কৰি থকা দেখিবলৈ পালোঁ। আমি মৰ্মাহতৰ লজ্জিত অনুভৱ কৰিছোঁ যে কাজিৰঙাখন কি ব্ৰেণ্ড এম্বেচাডৰগৰাকী আহিব পৰা যোগ্য জেগা নহয় নেকি। তিনিটা দিন যোৰহাটত থাকি যোৱা প্ৰিয়ংকাই কাজিৰঙাৰ শ্বুটিংথলীলৈ নাহি এনেদৰে দামী আৰ্টিষ্টৰ দ্বাৰা শ্বুটিং কৰা কাৰ্যক সহজভাৱে লোৱা নাই কাজিৰঙাবাসীয়ে। কাজিৰঙাৰ পৰা বিতুপন মাঝি, নিউজ 18, অসম নৰ্থ ইষ্ট।